জাতিৰ লোকসকল আৰু মৰাণ মটক সম্প্ৰদায়ক আমি জনজাতি নীতিৰ আউটাৰ আমি বাহিৰত ৰাখিম কেবিনেটে আজি চাহ জনগোষ্ঠীৰ লোকসকলক মাটিৰ পট্টা দিয়াৰ বাবে মই মৰিয়নিত যি ঘোষণা কৰিছিলোঁ তাৰ সম্পৰ্কত আজি কেবিনেটত ডিটেইলছ আলোচনা হয় আমি দেখা পাওঁ যে যদি অসমৰ লেণ্ডছিলিং এক্টখন আমি এমেণ্ড কৰোঁ তেতিয়াহ'লে আমি দুই লাখ নব্বৈ হাজাৰ বিঘা মাটি দুই লাখ নব্বৈ হাজাৰ বিঘা মাটি আমি চাহ জনজাতি লোকসকলৰ মাজত বিতৰণ কৰিব পাৰিম আৰু কিমানে মাটি পাব প্ৰায় চাৰি লাখৰ ওচৰ চাহ জনজাতি পৰিয়ালে এই মাটিখিনি পাবলৈ সক্ষম হ'ব মাটি হ'ল প্ৰায় তিনি লাখ বিঘা পৰিয়াল হ'ল চাৰি লাখ আৰু এই কামটো যদি আমি কৰিব পাৰোঁ তেতিয়াহ'লে পয়সত্তৰ বছৰৰ পিছত এটা ডাঙৰ লেন নীতিৰ ওপৰত এটা ডাঙৰ পৰিৱৰ্তন আনি আমি এটা সামাজিক লক্ষ্যত উপনীত হ'ব পাৰিম কেবিনেটে আজি আমাৰ প্ৰস্তাৱক ইন প্ৰিন্সিপল অনুমোদন দিয়ে পঁচিছ তাৰিখে জিলা উপায়ুক্ত আৰু বিধায়কসকলৰ লগত আমি মিটিং কৰিম যে এটা পৰিয়ালক আমি কিমানলৈকে মাতি দিম তাৰ সীমাবদ্ধতা কি থাকিব আৰু সমান্তৰালভাৱে অহা দুই তিনি তাৰিখে আমি চাহ জনগোষ্ঠীৰ সংগঠনসমূহক নিমন্ত্ৰণ কৰিম যাতে তেওঁলোকৰ লগত আলাপ আলোচনা কৰি আমি এই আইনখন পঁচিছ নৱেম্বৰত বিধানসভালৈ লৈ যাব পাৰোঁ তাৰমানে আপোনালোকে ইয়াৰ ছচিয়েল ভেলুটো উপলব্ধি কৰিব পাৰিব গোটেই অসমত চাহ বাগিচাৰ লাইনত মাটি আছে প্ৰায় দুই লাখ নব্বৈ হাজাৰ বিঘা পৰিয়াল আছে প্ৰায় চাৰি লাখ যদি এই কামটো কৰিব পৰা যায় য'ত নেকি আজি কেবিনেটে অনুমোদন দিছে যদি আমি কৰিব পাৰোঁ এটা ডাঙৰ সামাজিক লক্ষ্যত আমি উপনীত হ'ব পাৰিম আজি আমাৰ কেবিনেটত আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় ঊনৈছশ তিৰাশী চনত নেলিত এটা নৰসংহাৰ এটা সংগঠিত হৈছিল আৰু তেতিয়া তিৱাৰী কমিশ্যন বুলি ৰাজ্য চৰকাৰে এটা কমিশ্যন গঠন কৰি দিছিলে কিন্তু আজিলৈকে কমিশনৰ ৰিপৰ্ট বিধানসভাত দিয়া হোৱা নাছিলে অহা পঁচিছ নৱেম্বৰৰ বিধানসভাত তিৱাৰী কমিশনৰ ৰিপৰ্ট ঊনৈছশ তিৰাশী চনৰ নেলী নৰসংহাৰৰ প্ৰেক্ষাপটত গঠন কৰা তিৱাৰী কমিশনৰ ৰিপৰ্ট আমি আনুষ্ঠানিকভাৱে অসম বিধানসভাৰ মজিয়াত ৰাখিবলৈ আমি আজি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এনেধৰণে আজি আমাৰ কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্তকেইটি হয় আৰু তাৰ উপৰিও কেবিনেটত আজি জুবিন গাৰ্গৰ সমাধিক লৈয়ো বা জুবিন ক্ষেত্ৰক লৈয়ো এটা অনানুষ্ঠানিক আলোচনা হৈছিলে আমি ডি চি কামৰূপ মহানগৰ আৰু সোণাপুৰৰ স্থানীয় ৰাইজৰ মাজত আলোচনা কৰি এই গোটেই সমাধি ক্ষেত্ৰখনক এটা ব্যৱস্থিত ৰূপলৈ আনিবলৈ আজি আমি ডি চি কামৰূপ মহানগৰক পৰামৰ্শ দিছোঁ কোনো কাৰণতে এই জুবিন ক্ষেত্ৰত মদ খোৱা মানুহ বা মদ সেৱন কৰাৰ কোনো ব্যৱস্থা যাতে হ'ব নোৱাৰে তাৰ বাবে আমি কঠোৰ পদক্ষেপ ল'বলৈ আজি আমি কামৰূপ জিলা মহানগৰ উপায়ুক্তক আমি পৰামৰ্শ দিছোঁ কিন্তু তাৰ নীতি নিয়ম কি হ'ব এই ক্ষেত্ৰত সোণাপুৰৰ স্থানীয় ৰাইজ কামৰূপ জিলাৰ উপায়ুক্ত বা আয়ুক্ত তেখেতসকলে আলোচনা কৰি ইয়াৰ ডিটেইল সিদ্ধান্ত ল'ব আমি মাত্ৰ অন প্ৰিন্সিপল কৈছোঁ যে জুবিন গাৰ্গক যাতে যিকোনো কাৰণতে মদৰ লগত তেখেতৰ যাতে ইমেজ এশ বছৰ পিছত নতুন প্ৰজন্মৰ মাজত এজন গায়ক হিচাপে আমি ৰাখিব পাৰোঁ সংগীতজ্ঞ হিচাপে ৰাখিব পাৰোঁ সাংস্কৃতিক সম্পদ হিচাপে ৰাখিব পাৰোঁ জাতিৰ সম্পদ হিচাপে ৰাখিব পাৰোঁ এশ বছৰ পিছত যাতে কোনো এজন ডেকা ল'ৰাই নতুন প্ৰজন্মই ক'ব নোৱাৰে যে মদৰ লগত জুবিন গাৰ্গৰ সম্পৰ্ক কি আছিল কাৰণ ই সঁচাও নহয় তেওঁ চৌব্বিছ ঘণ্টা মদ খাই কেতিয়াও থকা নাছিল এইটো এটা ভুল ধাৰণা এটা এছাম লোকে গৈ সোণাপুৰত সৃষ্টি কৰিব খুজিছে তাৰ বিৰুদ্ধে চৰকাৰে কঠোৰ পদক্ষেপ ল'বলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰণ আমি জুবিনক শিল্পী হিচাপে জীয়াই ৰাখিব খোজোঁ সাংস্কৃতিক সম্পদ হিচাপে জীয়াই ৰাখিব খোজোঁ জ্যোতি বিষ্ণু ভূপেন হাজৰিকাক অসমৰ ৰাইজে যেনেকৈ জীয়াই ৰাখিছে তেনেকৈ আমি জুবিন গাৰ্গক জীয়াই ৰাখিব খোজোঁ যাতে জ্যোতিপ্ৰসাদক যেনেকৈ আজিও মানুহে মনত ৰাখে বিষ্ণুপ্ৰসাদ ৰাভাক যেনেকৈ মনত ৰাখে বিষ্ণুপ্ৰসাদ ৰাভাই কেতিয়াবা মদ খাইছিল নাই খোৱা তাক মানুহে আলোচনা নকৰে ভূপেন হাজৰিকাই মত খাইছিল নাই খোৱা তাক কেতিয়াও মানুহে আলোচনা নকৰে তেওঁৰ তেওঁলোকৰ পৰিচয় হৈছে অসমৰ সংস্কৃতিক জীৱনলৈ দি যোৱা বিশাল অৱদান আমি জুবিন গাৰ্গকো তেনেকুৱা এজন নমস্য ব্যক্তিৰ শাৰীলৈ লৈ যোৱাটো প্ৰতিজন অসমীয়াৰ দায়িত্ব এছাম লোকে যি এক উদ্ভণ্ডালী পৰিৱেশ সৃষ্টি কৰিছে তাৰ বিৰুদ্ধে চৰকাৰে ডি চি কামৰূপ আৰু গুৱাহাটীৰ পুলিচ আয়ুক্তক কঠোৰ হ'বলৈ নিৰ্দেশ দিছে কেবিনেটত মোটামুটি আজি লোৱা সিদ্ধান্ত এইকেইটা ইট উইল বি ডিফিকাল্ট ইউ হেভ টু ট্ৰান্সলেট ইউৰচেল So we are relaxing two side norms. So far as tribal people are concerned, tea garden people are concerned, Moran and Motok community are concerned because they are micro community. If we restrict on their population, so they may uh, cease to exist after fifty years. So we have taken opinion from various social scientists. এণ্ড উই হেভ কাম টু দ্য কনক্লুজন পলিচি নিড টু বি ৰিলেক্স শ্ব' ফাৰ এজ দিছ ফ'ৰ কমিউনিটিজৰ কনচাৰ্ণ ছাৰ ছয় জনগোষ্ঠীৰ যিটো জনজাতিকৰণৰ যিটো বিষয় সেই বিষয়টো সেইদিনাখন আপোনাৰ ট্ৰাইবেল সংঘই কৈছিলে যে আহোম যিটো জাতি সেই জাতিটো সোমাব নালাগে আমি ইয়াৰ ওপৰত কমেণ্ট নিদিওঁ মন্ত্ৰীসভাৰ কমিটিয়ে প্ৰতিবেদন দিব আৰু প্ৰতিবেদনত আপোনালোকে চৰকাৰৰ ভিউজ বুজি পাব চৰকাৰৰ লক্ষ্য এটাই যে এই সমস্যাটোৰ ইতিবাচক আৰু শান্তিপূৰ্ণ সমাধান হ'ব লাগে গতিকে চৰকাৰে গোটেই পজিটিভলি সকলোৰে ভিউজবিলাক ইনকৰ্পৰেট কৰি এখন প্ৰতিবেদন দিব বিধানসভাত বিধানসভাত সকলো দল থাকে এইটো বিজেপিৰ সমস্যা নহয় সকলো দলৰ সমস্যা গতিকে সকলো দলে বিধানসভাৰ মজিয়াত তাক আলোচনা কৰিব পাৰিব এই ৰিপৰ্টটোৰ যিকেইটা কপি অসম চৰকাৰৰ লগত উপলব্ধ আছিলে তাত তিৱাৰী চহীটো নাছিলে সেইকাৰণে ৰিপৰ্টটো সঁচা নে মিছা তাক সকলো চৰকাৰে ষ্টেজত আছিলে যে আমি ৰিপৰ্টটো দি দিম কিজানি মানুহে কয় নহয় আমি এই ৰিপৰ্টটো লিখা সেই সময়ৰ যিসকল ক্লাৰ্ক আছিলে তাৰ সচিব আছিলে আমি অফিচাৰ পঠিয়াই বিভিন্নজনৰ লগত ইণ্টাৰভিউ ললোঁ পিছত আমি ফৰেনচিক টেষ্ট কৰিলোঁ কৰি আমি গম পালোঁ যে ৰিপৰ্টটো আচলতে সঁচা ৰিপৰ্ট সেইকাৰণে চৰকাৰসমূহে এই ক্ষেত্ৰত এটা সাহসী পদক্ষেপ ল'বলৈ ভয় কৰি আছিলে আমি দেখিছোঁ যে নহয় কোনোবা এখন নহয় কোনোবা চৰকাৰে এইখন সদনত ৰখাটো উচিত গতিকে তাত যি নহওক কিয় আমি এটা সিদ্ধান্ত লৈছোঁ যে নেলিৰ প্ৰতিবেদনখন আমি বিধানসভাৰ মজিয়াত আমি উপস্থাপন কৰিম যিহেতু ই অসমৰ ইতিহাসৰ এটা অংগ আৰু বহুত পিছত ছাইণ্টিষ্টসকলে ইয়াক বেলেগ বেলেগ ধৰণে ঐ হিষ্টৰিয়ান ছ'চিয়েল চাইণ্টিষ্ট তেওঁলোকে বেলেগ বেলেগ ধৰণেই ইয়াক উপস্থাপন কৰিছে এটলিষ্ট ৰিপৰ্টটো সন্মুখত থাকিলে মানুহে প্ৰকৃত তথ্যটো পাব পাৰিব সেই সময়ত কি হৈছিল আৰু তিৰাশী চনৰ ৰিপৰ্ট এটা পঁচাশী চনত চৰকাৰক দিছিলে সেই সময়ৰ পৰিৱেশটো সম্পৰ্কে আমি উঠি অহা প্ৰজন্মকো আমি জনাব পাৰিম হয় ছাৰ দহ নৱেম্বৰত যিহেতু আপোনাৰ গুৱাহাটীত লগতে সমগ্ৰ অসমত এক গণসমাৱেশ হ'ব বুলি কৈছে ট্ৰাইবেল সময়ৰ পৰা যে আপোনাৰ আপুনি এই ইছুটোত কিয় লাগি আছে যেতিয়া মই নিজেই কৈছোঁ যে ইতিবাচক আৰু পজিটিভলি সকলোৰে আকাংক্ষাক সন্মান জনাই আমি বিধানসভাত এটা ৰিপৰ্ট দিম এতিয়া যদি বিধানসভাৰ ৰিপৰ্টটো দিয়াৰ পৰিৱৰ্তে মই যদি আপোনাক এই ৰিপৰ্টটো কওঁ কালি মোৰ ওপৰত যদি কোনোবাই প্ৰিভিলেজ মন আনে মই কি উত্তৰ দিম হয় গতিকে আমাৰ এটা লাইনৰ উত্তৰ যে পঁচিছ নৱেম্বৰত ৰণোজ পেগুটাৰ অধ্যক্ষ সকলো জাতি জনগোষ্ঠীৰ আশা আকাংক্ষাক সন্মান জনায় ছয় জনগোষ্ঠীয়ে হওক জনজাতীয় লোক হক আমি এখন প্ৰতিবেদন দাখিল কৰিম আৰু প্ৰতিবেদনখন পঢ়িলেই আপোনালোকে বহুত কথা বুজি পাব আৰু গোটেই ব্যৱস্থাটো আপোনালোকে বুজি পাব আৰু ছয় জনগোষ্ঠী বা জনজাতীয় লোকসকলেও কথাখিনি বুজি পাবলাৰ টুডে উই হেভ নট ডিচকাছ বাট য়েছ উই আৰন প্ৰচেছ অফ ব্ৰিংিং দ্য বিল বাট টুডে ইন কেবিনেট উই হেভ নট ডিচকাছ ব'ট দ্য বিল বিকজ টুৱেণ্টি ফিফ নৱেম্বৰ ইট উইল কাম দে উইল বি ফ'ৰ ফাইভ কেবিনেট ইন বিটুইন এণ্ড ডেফিটলি অল দিছ কমিটমেণ্ট হুইচ উই হেভ মেড টু দ্যব আছাম উইল বিজেম্ৰাফিকট ডিচকাছ ড'জ টু বিল নিযুক্তিখিনি বৰ্তমান অসমৰ পৰিৱেশটোৰ কাৰণে আমি অলপ অপেক্ষা কৰিছিলো এক তাৰিখৰ পৰা ডিপাৰ্টমেণ্টবিলাকৰ লটাৰী আৰম্ভ হ'ব কোন কোন ডিপাৰ্টমেণ্টত যাব ইন ডি মিন টাইম প্ৰাথমিক শিক্ষকৰ ৰিজাল্ট এটা দিব বাকী আছে গতিকে অক্টোবৰৰ ভিতৰত প্ৰাথমিক শিক্ষকৰ পাঁচ হাজাৰ পষ্ট পষ্টৰ ৰিজাল্টটো হ'ব গতিকে মই ভাবোঁ যে নৱেম্বৰ মাহত আমি নিযুক্তিবিলাক দিব পাৰিম গতিকে ইয়াত নিযুক্তিৰ দুই তিনিটা প্ৰক্ৰিয়া আছে প্ৰথম এ ডি আৰ ৰিজাল্টটোক আমি ডিপাৰ্টমেণ্টক দিব লাগিব ডিপাৰ্টমেণ্টে আকৌ পষ্ট চাই চাই পষ্টিং অৰ্ডাৰ বনাব লাগিব গতিকে প্ৰায় পোন্ধৰ দিন আমাক সময় লাগে এইকেইটা দিন অসমৰ পৰিৱেশৰ কাৰণে কোনেও অফিচত কাম কৰিব পৰা নাছিল চবৰে এটাই টপিক চলি আছিলে সেইটো কাৰণে আজি কালিৰ পৰা আমি কামত হাত দিম ন্যায়টো দিবই লাগিব ভাল কথা পৰিৱেশটো একো নাই যে আমি ইয়াত ব্লেম গেম কৰি কি লাভ হ'ব চাৰ্জশ্বীট আমি দিমেই ন্যায়ালয়ে ন্যায় দিব গতিকে ইয়াত যিসকলে আন্দোলন কৰে বা ন্যায়ালয়ক আমি বিশ্বাস নকৰোঁ তেওঁলোকৰ কাৰণে এইটো সমস্যা বিজেপিয়ে ওলাই আছে ন্যায়ালয়ৰ ন্যায়ৰ ওপৰত আমাৰ বিশ্বাস আছে গতিকে যিসকলে ন্যায়ালয়ক বিশ্বাস নকৰে তেওঁলোকে এই ধৰণৰ ব্যৱহাৰ কৰি থাকিব কিন্তু অসম চৰকাৰ বা মোৰ বিশ্বাস আছে যে এছ আই টিয়ে ভাল কাম কৰিব আৰু ৰাইজে যি বিচাৰে এছ আই টিয়ে চব কৰিছে ছিংগাপুৰ যাব লাগে ঘটনাস্থলীত যাব লাগে দ্বিতীয়বাৰ পষ্টমৰ্টেম কৰিব লাগে যিমান পৰামৰ্শ দিছিল আমিতো চব কৰিছোঁ এতিয়া পৰামৰ্শ দিয়া মানুহবিলাকে আকৌ আন্দোলন কৰিব খোজে কিন্তু তেওঁলোকৰ যদি কিবা কথা আছে জাষ্টিছ সৌমিত্ৰ শইকীয়া আয়োগকহে জনাব লাগে আমাৰ প্ৰচেশ্যন কি বিজেপিৰ প্ৰচেচন চিম্পুল ন্যায়ালয়ৰ ন্যায়ৰ ওপৰত আমাৰ বিশ্বাস আছে এছ আই টিয়ে পানী নসৰকা অভিযোগ নামা দিয়ক আমাৰতো চিম্পুল দুটা কথা আৰু ন্যায়তো তেনেকেই পায় বেলেগ ধৰণেতো ন্যায় নাপায় গতিকে যিসকলে কৈ আছে ন্যায় লাগে ন্যায় লাগে মুখ্যমন্ত্ৰীয়েও কৈ আছে ন্যায় লাগে ময়োতো জুবিন অনুৰাগী গতিকে আমি সকলোৱে কৈ আছো ন্যায় লাগে কিন্তু ন্যায় দিব কোনে যোনে আদালতত ন্যায়াধীশৰ আসনখনত বহি আছে আৰু তাত অভিযোগনামা কোনে দিব এছ আই টিয়ে দিব এছ আই টিয়ে ইতিমধ্যে প্ৰতিশ্ৰুতি দিছে যে নিৰ্ধাৰিত সময়ৰ ওপৰত আমি অভিযোগনামা দিম এতিয়া দুই এজনে চিন্তা কৰি আছে যে যদি অভিযোগনামা দি দিয়ে এইটোতো ডাঙৰ ঘটনা হ'ব ন্যায় পাই যাব সেইকাৰণে দুই এজনে এছ আই টিক দিগদাৰী কৰিব চেষ্টা কৰি আছে যাতে জুবিনে ন্যায় নাপায় ইটো প্ৰশ্ন কৰে সিটো প্ৰশ্ন কৰে কোনোবাই কয় চি বি আইক দিব লাগে অমুকক দিব লাগে কিছুমানে চেষ্টা কৰি আছে যাতে জুবিনে ন্যায় নাপায় কিন্তু মই জুবিনৰ প্ৰচণ্ড অনুৰাগী গতিকে মই ন্যায় দিয়াৰ ক্ষেত্ৰত মই কোনো ক্ষেত্ৰতে কম্প্ৰমাইজ নকৰোঁ কাৰণ মই জুবিনৰ নতুন অনুৰাগী নহয় যিসকল জুবিনৰ নতুন অনুৰাগী হৈছে মৃত্যুৰ পিছত তেওঁলোকে ইয়াত বিধি পখালি দি আছে এতিয়া আপোনালোকে চাওকচোন জুবিনৰ বোলে ধৰ্ম নাই জাতি নাই তাৰমানে জুবিন অসমীয়া নহয় নেকি জাতি নাই বুলি ক'লেতো তে অসমীয়াতো হেৰাই যাব এই বাওঁপন্থী লোকসকলে কি উলিয়াই আছে মোৰ ধৰ্ম নাই মোৰ জাতি নাই মই মুক্ত তাৰমানে কি জুবিন অসমীয়া নহয় হিন্দুটোতো লৈয়ে গ'ল লগত এতিয়া অসমীয়াটোও লৈ যাব নেকি আপোনালোকে ধৰ্মটো মানি ল'লো ধৰ্ম নাই এতিয়া জাতি নাই বুলিও কম নেকি জুবিন অসমীয়া হয় নে নহয় হয় নে নহয় আপোনালোকে মানে নে নাই এতিয়া জাতি নাই বুলি ক'লেতো তেওঁ অসমীয়াও নোহোৱা হৈ যাব কোনোবা অসমীয়া ৰেডি আছে এইটো মানি ল'বৰ কাৰণে কাঞ্চনজংঘা চিনেমাৰ ডাইলগ লৈ এতিয়া জুবিনক অসমীয়াও নোহোৱা কৰি দিব হিন্দু নোহোৱা কৰিলে কৰিলে এতিয়া অসমীয়াও নোহোৱা কৰি দিব দুদিন পিছত মানুহে ক'ব এওঁতো ধৰ্মও নাই জাতিও নাই আজি কৈ আছে ধৰ্ম নাই কালি নেক্সট লাইনটোতোতো মানুহ যাব জাতি নাই বুলি গতিকে জুবিন এজন হিন্দু ধৰ্ম আছিলে জুবিন এজন অসমীয়া তেওঁ জাতি আছিলে দুইটা নাই বুলি কেনেকৈ ক'ব আপোনালোকে মোক কওকচোন গতিকে এই ধৰণে এছাম লোকে উন্মাদৰ দৰে ব্যৱহাৰ কৰি আছে বাওঁপন্থী লোকসকলে উন্মাদৰ দৰে ব্যৱহাৰ কৰি আছে গোটেই কাঠ শিৱৰ এটা মস্ত টেটু মোৰে নাই মোতকৈতো জুবিন বেছি ডাঙৰ শিৱ ভক্ত মোৰতো গাত একোৱেই নাই জুবিনে ইমান ডাঙৰ শিৱৰ ফটো ৰাখি থৈ দিছে কয় ধৰ্ম নাই জুবিনে অসমীয়া অসমীয়া বুলি চিঞৰি থাকিলে কয় জাতি নাই কেনেকৈ হ'ব মোক কওকচোন সেইকাৰণে ত্ৰিশ দিন মই মতা নাছিলোঁ এতিয়া প্ৰত্যেকটো কথাৰ আমি জবাব দিম আৰু মানুহেও গম পালে ফিল্ডত বিজেপিৰ মানুহ নলবাৰী মঙ্গলদৈ প্ৰমাণ কৰি দিলে যে জুবিনৰ অনুৰাগী বুলি কলে হাজাৰ হাজাৰ অকল বিজেপিয়ে আছে ওলাব পাৰে বিজেপিয়ে বাকী নাই বুলি মই কোৱা নাই কিন্তু আমি যে বিজেপি কতো ৰখাই দিব আমাক নোৱাৰে এইটোতো আমি ৰাজপথত প্ৰমাণ কৰি দিলো যে বাওঁপন্থীৰ ওচৰত আমি নথি স্বীকাৰ নকৰো আৰু এইবিলাক ভাল মানুহে কৰি থকা নাই চব বাওঁপন্থী বিলাকে কোন কোন আপুনি স্পষ্টই মই কৈ থাকো এজনে কয় এতিয়া আপোনালোকক স্পষ্ট ক'লে এতিয়া দুখ পাব দেৱালীত বোম ফুটুতে কষ্ট পালে কালি প্ৰেছ ক্লাবত চবেই ধৰি বোম ফুটাই দিলে এতিয়া আপোনালোকক ডাইৰেক্ট ক'লে আপোনালোকে বেয়া পায় যে দাদা চি এমে মাতি আনি আমাকে বেয়াকৈ কয় হয় নহয় দেৱালীত বোম ফুটাওতে এজন এডিটৰে টি ভি ষ্টুডিঅ'ত বহি ইমান তালাফাল কৰিলে তাৰ খঙতে পিছদিনা চবেই বুজাই দিলে ই অসমৰ অভিভাৱক কেনেকে কালি সেইখন পেপাৰৰে যেতিয়া মানুহ ইলেকশ্যনত জিকিলে তেওঁ বজাই দিলে বোম তাৰমানে আপোনালোকে নিজে চিন্তা কৰক যে জুবিনক লৈ কেনেকুৱা ধৰণৰ এটা সস্তীয়া পৰিৱেশ এটা অসমত নিৰ্মাণ কৰা হৈছে প্ৰথম দিনাখন হুলভল কিয় বোম ফুটালে ভাল কথা ফুটাব নালাগে মইতো কৈছিলোঁ অকল বৰপেটা মইতো বাকী একো কোৱাও নাছিলো ফুটালে কালি গৈ প্ৰেছ ক্লাবৰ ইলেকশ্যনত তেওঁলোকৰ মানুহ জিকিলে বোলে দিলে ব'ম ফুট এতিয়া সেইটো কথা ক'লে ক'ব যে মুখ্যমন্ত্ৰীটো সাংবাদিক বিৰোধী হয় নহয় এতিয়া মইতো মোৰো দোষ এটা মুখেদি ওলাই যায় সঁচা কথাবিলাক কি ক'ম মই আৰু খবৰবিলাকো মোৰ তাতে আহি যায় বম ফুটতেই মোলৈকে খবৰ পঠাই দিছে ফটোয়ে সৈতে যে প্ৰেছ ক্লাবত বোম ফুটি আছে তাৰমানে অসমৰ মানুহক মানসিক চবেই খালী হিন্দুৰ উৎসৱকেইটাকে টাৰ্গেট কৰে আপোনালোকে চাব এইবোৰ মানুহে এদিনো বেলেগ উৎসৱৰ কথা নক'ব অকল আমাৰ উৎসৱকেইটাৰ পিছতে লাগে সেইটোৱে মোৰ দুখ লাগে পাই আমাৰ আমাৰ মানুহে কিমান সন্মান দিছে দুৰ্গা পূজা দুৰ্গা পূজাৰ প্ৰত্যেকটো পূজা মণ্ডপত জুবিন গাৰ্গৰ ফটো কালী পূজা প্ৰত্যেকটো পূজা মণ্ডপৰ সন্মুখত জুবিন গাৰ্গৰ ফটো আমিয়ে জুবিনক সন্মান কৰি আছোঁ আকৌ আমাকে দাবাই থাকে এইটো কেনেকৈ হ'ব পাৰে বোলে ধৰ্ম নাই জাতি নাই হেৰি এই অসমীয়াও নাই তাৰমানে ই অসমীয়াও নহয় হিন্দুও নহয় হ'ব পাৰে নেকি কওকচোন এখন চিনেমাৰ সেইটো কাঞ্চনজংঘাৰ বিষয়ে কৈছে কাঞ্চনজংঘাৰ ধৰ্ম নাই সেইটো এটা শৃংগ হয় কাঞ্চনজংঘা জাতি নাই তেওঁ মুক্ত আকাশত আছে গতিকে মই মুক্ত কাঞ্চনজংঘাটোক গৈ পেলাই জুবিন গাৰ্গ বনাই দিলে সেইটো কাঞ্চনজংঘাৰহে কথা কৈছে গতিকে এই কথাবিলাক আমি ইমান দিন কোৱা নাছিলো এতিয়া লাহে লাহে ক'ব লাগিব নহ'লে সমাজখন বেলেগ লাইনত গুচি যাব নহয় দুখ লাগে নহয় জুবিনৰ সমাধিত গৈ এনেকৈ সাফৰত মদ ঢালি দিছে চাধা দিছে ফুল দিব লাগে গৈ পেলাই তাৰমানে পঞ্চাছ বছৰ পিছতো তাত যদি পৰম্পৰা হৈ যায় এইটো যে সমাধিত এইটো সমাধিত আহিলে চাধাই দিব লাগে এইটো সমাধিত আহিলে মদেই দিব লাগে তেতিয়া মানুহেতো বিষ্ণুপ্ৰসাদ জ্যোতিপ্ৰসাদ ভূপেন হাজৰিকাৰ লগত কম্পেৰিজন কৰিব নহয় যে সেইটো সমাধিত শ্ৰাধা দিব নালাগে ইয়াত শ্ৰাধা দিব লাগে তাতে মদ দিব নালাগে ইয়াতে মদ দিব লাগে কিন্তু আমাৰ ভিতৰত ক'ব পাৰোঁ অলপ চলপ মদটো কেতিয়াবা ভূপেন দায়ো খাইছিলে কিন্তু সেইটোতো তেওঁৰ পৰিচয় নহয় পৰিচয় হৈছে তেওঁৰ সংগীত পৰিচয় হৈছে তেওঁৰ শিল্প পৰিচয় হৈছে তেওঁৰ বহল মন্ত আম তাকহে চেলিব্ৰেট কৰিব লাগে বাচ্ছাক মাকে লৈ গৈছে কি শিকাব লাগে যে এইটো আমাৰ জুবিনদা ইয়াতে ফুল দিব লাগে মা প্ৰদক্ষিণ কৰি সেৱা কৰিব লাগে তাকে নকৰি আমি কি শিকাই আছো গতিকে এই যিটো এটা উদ্ভণ্ডালি হৈ আছে তাৰ পৰাটো পৰিৱেশটো আমি বচাব লাগিব নহ'লে কালি টুৰিষ্ট এজন আহিলে চবেইতো এতিয়াতো অসমত যোনে আহে চবেইতো জুবিনৰ সমাধিত যাব খুজিব আৰু জুবিনৰ সমাধিত আমি সেইটো দেখুৱাম নেকি ৰাতি দুটা বজাত জুবিনৰ সমাধিত যাব নালাগে নহয় প্ৰয়োজনীয়তা আছে নেকি সূৰ্যৰ পোহৰ হয় চাৰিটা বজাত চাৰিটা বজাত আমি যাম ৰাতি দুটা বজাত এটা বজাত চাৰে বাৰটা বজাত এইটো কি সংস্কৃতি এইটোতো নহ'ব নহয় এটলিষ্ট মই মুখ্যমন্ত্ৰী থাকালে সেইটো নহ'ব ঠিক আছে বহুত বহুত ধন্যবাদ